পার্থ বিজয় দত্তর কবিতা ডুবা বেলির কবিতা। মেথনি ডুবা পানীত বেলিটো ডুবিলে লস পচাই হাতুরি বেগাই যাই ধরাব, শিঙর আগত উলমি রই বিহ মেটেকা, চৰাইটোৰ মাতেহে যেন বৰষুণ যাক নমালে, লঠঙা ডালবোৰ বাৰে পতি পানীলৈ উঠাইছে, টিপচাকিৰ পোহৰে ৰাতিটো খেদি যায়, আৰু এটা উজাগৰি ৰাতি, লাঙি জালত পৰি ওলমি আছে অথনি ডুবা বেলিটো, সৰুধন পানীলৈ নামিছে, আইতা পানী মোৰ এবুকু, ডুব যোৱা গোঁজবোৰৰ তলিত বেলিটোৰ আতাহ উৰে তো ৰাতি, কাৰেনো কাণত পৰহিলে।